ইন্টারনেট আর ওয়াইফাই আমার কারণে এটা সময়ত সপোন আছিল, কিন্তু জিও অহার লগে লগে আমার সপোন বাস্তবত রূপায়িত হল। কিন্তু জিও অহার পিছতো এনে কিছুমান অঞ্চল আছে যাক অঞ্চলত ইন্টারনেটৰ বা ওয়াইফাই সুবিধা যেটো সেইটো উপলব্ধ নহয়, আৰু এইটো সম্পূৰ্ণ কৰাৰ কাৰণে ভাৰত চৰকাৰে নতুন এটা প্ৰজেক্টৰ ওপৰত কাম কৰি আছে, পাব্লিক ওয়াইফাই, য'ত ভাৰতৰ গাঁৱে ভূঞে চহৰে নগৰে ওয়াইফাইৰ হটস্পট লগোৱা হ'ব আৰু আমাক ওয়াইফাই প্ৰদান কৰা হ'ব। আজি আমি ভাৰত চৰকাৰৰ ওয়াইফাই প্ৰজেক্টৰ বিষয়ে কথা পাতিম, য'ত থাকিব ফ্ৰী ওয়াইফাই, পাব্লিক ওয়াইফাই আৰু বেলুন ওয়াইফাই। এইবিলাক কি বা কেনেকৈ কাম কৰিব বা আমি এইবিলাক ব্যৱহাৰ কৰা উচিত হ'ব নেকি, অসম পৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছো। আৰু যদি আপুনি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকন যিটো সেইটো প্ৰেছ কৰি দিব যাতে নতুন ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপুনি নটিফিকেশ্যন পায় আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব পাৰে। আহক আমি আৰম্ভ কৰোঁ। এটা সময়ত ভাৰতীয় মানুহৰ বাবে ইণ্টাৰনেট এক সপোন আছিল, 300-400 টকাৰ জিবি হিচাপত কিনি পেলাই মানুহে ইণ্টাৰনেট ব্যৱহাৰ কৰিছিল। কিন্তু জিঅ' বজাৰত অহাৰ লগে লগে ইণ্টাৰনেটৰ দাম যিটো সেইটোও কমিল আৰু সকলো মানুহে প্ৰায় ইণ্টাৰনেট ব্যৱহাৰ কৰা আৰম্ভ কৰিলে। ভাৰতীয় মানুহক আৰু অধিক ৱাইফাইৰ সুবিধা প্ৰদান কৰাৰ কাৰণে চৰকাৰে কিছুমান প্ৰজেক্টৰ ওপৰত কাম কৰি আছে। তাৰে কিছুমান প্ৰজেক্টৰ কাম সম্পূৰ্ণ হৈ গৈছে আৰু কিছুমান প্ৰজেক্টৰ কাম বৰ্তমানে চলি আছে। প্ৰথম যিটো প্ৰজেক্ট সেইটো হৈছে গুগল ফ্ৰী ৱাইফাই। যদি আমি ৰেলেৰে ক'ৰবাত যাত্ৰা কৰোঁ তেতিয়াহ'লে ষ্টেচন অহাৰ লগে লগে আমাৰ মোবাইলত ইণ্টাৰনেট নাহে বা আমি বিচাৰিলেও আমি মোবাইলৰ ইণ্টাৰনেট ব্যৱহাৰ কৰিব নোৱাৰোঁ, কাৰণ ভাৰতৰ যিবিলাক নেটৱৰ্ক আছে সেই সকলো নেটৱৰ্ক সকলো ষ্টেচনত উপলব্ধ নহয়। আৰু আমাৰ মনত এটা ভাৱ হয় যদি আমি ষ্টেচনত বহি নিজৰ আপোনজনৰ লগত অলপ চাট কৰিলোঁ হয় বা অলপ কথা পাতিলোঁ হয় বা ইউটিউবত এটা ভিডিঅ' চাব পাৰিলোঁ হয় তেতিয়াহ'লে আমি কৰিব নোৱাৰিছিলোঁ। কিন্তু বৰ্তমানে এইটো গুগলৰ দ্বাৰা সম্ভৱ হৈছে। গুগলে ভাৰতীয় BSNLৰ লগত লগ লাগি পেলাই ভাৰতৰ প্ৰায় 400 ডাঙৰ ডাঙৰ ষ্টেচনতো ফ্ৰী ৱাইফাইৰ সুবিধা যিটো সেইটো প্ৰদান কৰিছে আৰু অনাগত দিনত বাকী সকলো ষ্টেচনতো এই সুবিধা প্ৰদান কৰাৰ বাবে গুগলে কাম কৰি আছে। অসমৰ গুৱাহাটী আৰু ডিব্ৰুগড় ৰেলৱে ষ্টেচনত গুগলৰ ফ্ৰী ৱাইফাইৰ কাম প্ৰায় সম্পূৰ্ণ হৈ গৈছে। আৰু যদি বৰ্তমানে আপুনি গুৱাহাটী বা ডিব্ৰুগড় ৰেলৱে ষ্টেচনত যায় তেতিয়াহ'লে গুগলৰ ফ্ৰী ৱাইফাইৰ সুবিধা লাভ কৰিব পাৰিব। তাৰ বাবে আপুনি আপোনাৰ মোবাইলত ৱাইফাই কানেক্ট কৰি নিজৰ মোবাইল নাম্বাৰ এণ্টাৰ কৰাৰ লগে লগে মোবাইলত এটা OTP আহিব আৰু OTP এণ্টাৰ কৰাৰ লগে লগে আপোনাক আধা ঘণ্টাৰ কাৰণে ফ্ৰী ৱাইফাইৰ সুবিধা যিটো সেইটো প্ৰদান কৰা হ'ব। গুগলৰ এই ফ্ৰী ৱাইফাই ব্যৱহাৰ কৰাৰ কাৰণে আপোনাক কোনো পইচা দিব নালাগে। এইটো আধা ঘণ্টা সম্পূৰ্ণ ফ্ৰী হয় আৰু আধা ঘণ্টা শেষ হোৱাৰ লগে লগে আপোনাৰ মোবাইলৰ পৰা অট'মেটিকলি ডিছকানেক্ট হৈ যাব, আপুনি আৰু ব্যৱহাৰ কৰিব নোৱাৰে। ভাৰত চৰকাৰৰ দ্বিতীয় যিটো প্ৰজেক্ট হৈছে সেইটো হৈছে পাব্লিক ৱাইফাই। DOT ডিপাৰ্টমেণ্ট অফ টেলিকমিউনিকেশ্যনে ঘোষণা কৰি দিছে যে এই মাহৰ ভিতৰত ভাৰতৰ পাব্লিক প্লেচত 10,000 হটস্পট ইনষ্টল কৰা হ'ব। এই হটস্পটৰ জৰিয়তে পাব্লিক প্লেচসমূহত ৱাইফাইৰ সুবিধা প্ৰদান কৰা হ'ব আৰু এইটো সম্পূৰ্ণৰূপে ফ্ৰী নহয়, এইটোত আমি পইচা দিব লাগিব, কিন্তু পইচা একেবাৰে কম হ'ব। যদি আমি ব্যৱহাৰ কৰোঁ তেতিয়া আমি পইচা দিব লাগিব, যেনেকৈ আমি PCO ব্যৱহাৰ কৰোঁ বা পাব্লিক টয়লেট ব্যৱহাৰ কৰোঁ। যদি আমি টয়লেট ব্যৱহাৰ কৰোঁ তেতিয়াহে পইচা দিব লাগে, যদি ব্যৱহাৰ নকৰোঁ তেতিয়া পইচা দিব নালাগে। আৰু ভাৰত চৰকাৰৰ বৰ্তমান প্লান হৈছে 3 মাহৰ ভিতৰত প্ৰায় 6,00,000 হটস্পট ভাৰতৰ গাঁৱে ভূঞে চহৰে নগৰে সকলো অঞ্চলত লগোৱাৰ কাৰণে, য'ত মানুহে ইণ্টাৰনেট ব্যৱহাৰ কৰাটো আৰু সহজ হৈ পৰিব। তৃতীয় প্ৰজেক্ট যিটো সেইটো হৈছে হট এয়াৰ বেলুন প্ৰজেক্ট। এইটো গুগলৰ লোন প্ৰজেক্টৰ নিচিনা কাম কৰে আৰু এই প্ৰজেক্টটোৱে যিবিলাক অঞ্চল দুৰ্গম হয়, যিবিলাক অঞ্চলত ফাইবাৰ কেবুল লগোৱাৰ সুবিধা নহয় বা পাহাৰী অঞ্চল হয়, এই অঞ্চলবিলাকত কাম কৰিব। এই প্ৰজেক্টত বেলুন ব্যৱহাৰ কৰা হ'ব, যিটো বেলুন বতাহত 14 দিনলৈকে উৰি থাকিব আৰু ছেটেলাইটৰ লগত কানেক্ট হৈ থাকিব আৰু বেলুনৰ আশে পাশে 7 কিলোমিটাৰলৈকে ৱাইফাইৰ সুবিধা যিটো সেইটো প্ৰদান কৰিব। এই প্ৰজেক্টৰ বাবে 50,00,000 টকা খৰচ হ'ব আৰু উত্তৰাঞ্চলৰ দুৰ্গম অঞ্চলসমূহত এই প্ৰজেক্টৰ জৰিয়তে ৱাইফাইৰ সুবিধা যিটো সেইটো প্ৰদান কৰা হ'ব। মই ভাবোঁ এই প্ৰজেক্টটো কাৰ্বি আংলঙৰ কাৰ্বিসকলৰ বাবে ব্যৱহাৰ কৰা উচিত যাতে তেওঁলোকে পৃথিৱীৰ বাকী মানুহৰ সংস্পৰ্শত আহিব পাৰে আৰু পৃথিৱীখনক বুজিব পাৰে। এতিয়া কথা হ'ল আমি ফ্ৰী ৱাইফাই কানেক্ট কৰি ব্যৱহাৰ কৰা ঠিকে আছেনে নাই। আমাৰ ভাৰতৰ যিটো সুৰক্ষা এইটো ইমান শক্তিশালী নহয়। যদি আমি ফ্ৰী ৱাইফাইত কানেক্ট কৰি আমি কিবা এটা বস্তু চাৰ্জ কৰোঁ বা আমি ইণ্টাৰনেট চলাই থাকোঁ তেতিয়াহ'লে সেই ৱাইফাইৰ এডমিনজনে আমাৰ সকলো তথ্যটো চাব পাৰিব, আমি কি কৰিছোঁ ইণ্টাৰনেটত বা আমি কি কৰি আছোঁ, আমি কাৰ লগত মেছেজ কৰি আছোঁ, আমি কোনটো ৱেবছাইট ব্ৰাউজ কৰি আছোঁ। আৰু যদি আপুনি নিবিচাৰে যে আপোনাৰ প্ৰাইভেচি বেলেগে দেখক তেতিয়াহ'লে আপুনি ফ্ৰী ৱাইফাইত কানেক্ট নকৰিব। আৰু যদি আপোনাৰ প্ৰাইভেচি লৈ আপোনাৰ ইমান চিন্তা নহয় তেতিয়াহ'লে আপুনি ফ্ৰী ৱাইফাই যিটো সেইটো ব্যৱহাৰ কৰিব পাৰে। আজিকালি ফেচবুক, টুইটাৰ আদি সকলোৰে ডাটা লিক হৈ আছে, গতিকে যদি আপুনি প্ৰাইভেচিক লৈ বেছি চিন্তিত তেতিয়াহ'লে ফ্ৰী ৱাইফাই ব্যৱহাৰ কৰাৰ আগতে VPN ব্যৱহাৰ কৰিব। VPN ব্যৱহাৰ কৰিলে আপোনাৰ প্ৰাইভেচি অলপ হ'লেও ৰক্ষা হ'ব। ফ্ৰী ৱাইফাই সম্পৰ্কে দিয়া তথ্যটো যদি আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, যদি চেনেলটোত প্ৰথমবাৰ আহি আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপুনি হাঁহি থাকিব, ধেমালি কৰি থাকিব, কাৰণ জীৱনটো অকল দুদিনীয়া। আৰু কৈ থাকিব জয় আই অসম।